মানে নক মই এটো কিন্তু একদম ভাল পোৱা নাই মই তাৰে কৈছোঁ নারেঙ্গী মিতালৰ একদম ভাল পোৱা নাই সার্ভিস সো ওয়েল হ্যালো গাইজ ওয়েলকাম ব্যাক টু লাইভ অফ টু আজি সো আমি যাই আছো বাজার শোরুমত আমি মানে মই আৰু মোৰ লগত আছে কেইটামান কথা দেৱজিৎ বৰা আৰু হিৰক অংকিত আমি সবে যাব ওলাইছোঁ হুডুৰ বাইক ডেলিভাৰি ল'ব কাৰণে আৰু মই ইয়াক কৈছোঁ যে মই আজি নাযাওঁ বুলি আৰু ইয়াৰ মনটো অলপ ভুল হৈছে অলপ বেয়া পাইছে মোক তথাপিও একো নাই বলত ডেলিভাৰিটো লওক বলত তাতে শ্ব'ৰুমত যাই দেখাম আৰু পেপাৰকখিনি কালি কৰি থৈছোঁ আজি বাছ ডেলিভাৰিটো ল'ব লাগে বাছ বলক লেটছ গ' চ' গাইজ বৰ্তমান আমি নাৰেঙ্গী পাই গ'লোঁ আৰু মানে একদম ফাৰ্ষ্টৰ পৰা ভিডিঅ' কৰা নাই কালিৰ পৰা কৰা নাই কাৰণ কালি মানে ইয়াৰ বুকিংটো কৰিলোঁ আৰু ভাবিছোঁ কি চব মনে মনে কৰি দিওঁ আজি বাছ গাড়ীখন মনে মনে লৈ আনো মনে মনে কি আৰু আমি জানাকেইটা জানো নাজানাকেইটাৰ কাৰণে শ্বকিং নিউজ আৰু যোনে জানে সেইকেইটাৰ কাৰণে জ্বলা পৰা নিউজ নে কি কয় আৰু তাৰ বেছি আৰু বেছি দূৰ নাই মানে যাব কাৰণে মানে পাবৰ কাৰণে এতিয়াও ভালে গাইজ আৰু গাইছে আমাৰ এতিয়া গ্ৰুপত আহিব তিনিটা এনে তিনিখন তিনিখন কুকুৰ নেকি শিয়াল এই মাতি না বন্ধ মানে ৰ বন্ধ নকৰিবি মই কৈ আছোঁ না বস্তু না ত' চবে জানে যে পালচাৰ ল'ব পালচাৰ 150 ল'ব বুলি মই আহি দিছোঁ ইয়াত কি পালচাৰ 150 কাৰণে চিন্তা থাকে ভাল লাগিব চবে ভাবো কি পালচাৰ 150 ল'ব বুলি ত' ইয়াক লগাব দিছোঁ আৰু এই এন এছ কোনখন লয় মই অৰ্থাৎ গম পোৱা নাই এতিয়া এতিয়া যাই পেলাই গম পাম কোনখন লৈছে কোনখন লোৱা নাই আৰু গাইজ পাৰ্টিখিনি নিদিয়ে আজি হা আৰু বহুত নৈ যাই আছে চাগে মই গম পাইছোঁ মই সেইকাৰণে আটাবাৰী বকিছোঁ আৰু শ্ব'ৰুম পালোঁ বেছি দূৰ নাই এতিয়া বেক চাইডৰ ভিডিঅ'টো কেমেৰা কৰি দেখাই আছোঁ দেখা চৰি একো ক্লিক শ্বিট লোৱা নহ'ল চ' এতিয়া মানে মই কাৰণ মই অকলে আহিছোঁ চ' মোৰ গাড়ী আপোনালোকক দেখাই দিওঁ ফাইনেলি ৰিভিল কৰোঁ গাড়ী লৈ ওলাই দিওঁ ডমিনাৰ ফৰেনাৰ এখন গেল চকু ৰাখি দি চ' গাড়ী ল'লোঁ কিন্তু আটাইতকৈ বেয়া ফাষ্ট বেয়া হৈছে গাড়ীখন ধুই দিয়া নাই মই পইচা দিছোঁ মই বাহিৰে ধুবাইছোঁ গাড়ী নতুন গাড়ী সেইখন চাৰি পাঁচ গাইজ চাৰি তাৰি লৈছোঁ আৰু এতিয়া গাৰ্লফ্ৰেণ্ডক ব্ৰেকআপ দিয়া এইখন মই গাৰ্লফ্ৰেণ্ড লৈ এইখন নামেই দিছে বুলি চৰি গাইজ মই কাটি দিম গাইজ এইটো মিক্স কৰি দিম কি বুলি কয় হেৰি তো এইখান গাড়ীখন ধুই লওঁ তাৰ দেখা দিওঁ আৰু গাড়ীখন চ' গাইজ আজি খানা এটা হ'ব চবেই আহি যাব খানা এটা দিম গাইজ কেইদিনমান পিছত দিম কিয় আজি নিদিয়া বৰ্তমান মোৰ 39 টকা আছে গুগল পে'ত মাক কচম খাই কৈছোঁ এই গাড়ীৰ হ'ব বিশ্বকৰ্মাৰ হ'ব 39 টকা আছে মই 500 টকা মনে মনে মাৰি আনিছোঁ গাইজ গম নাপায় ঘৰত চ' গাইজ এইখন এন এছ 125 আনিলোঁ গাইজ কাৰণ আমাৰ ঘৰৰ পৰা নিদে না বেলেগৰ নিচিনা সেইকাৰণে আমি 125 লৈছোঁ গাইজ আৰু গাইজ ডেকা আহিছে তো গাইজ ধুই লওক গাড়ীখন তাৰপিছত ক্লিপ বনাইছোঁ দেখা আহিছে তাৰেও গাইজ ফাইনেলি লৈ ল'লা কি অঁ কিবা ল'লোঁ মানে বহুত দিনৰ পৰা আশা আছিল লোৱা এন এছ 125 লৈছোঁ 160 লোৱা নাই ইমান অকাত নাই সেইকাৰণে একেলগে ওলাম চ' এতিয়া ক'ত যাম আমি ফাৰ্ষ্ট এতিয়া শ্যাম মন্দিৰ যাম নাই মই তেল ভৰাম বুলি ভাবিছোঁ তেল এক্সপি ভৰাম নেকি কিমান ভৰাবি 1000 টকা নাই নাই নকৰা 1000 নকৰা 500 টকা মাৰি আনিছোঁ গাইছোঁ মনে মনে গম নাপায় চ' যাই থাকোঁ ব'লক যে নহওক আমাৰ লগত আজিকালি ডাঙৰ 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 মানুহ কেইটামান আহিছে দুজন এইজন এজন ডাঙৰ মানুহ মই ডাঙৰ মানুহ আমাৰ লাইফ অফ দূৰ এজন এজন মানস চেনেলটোৰ নাম কি আছিল মোৰ ডাই এছ জীৱন বাইকাৰ আচ্ছা কৈ দিছে চায়ে চাগে আপোনালোকে আমাৰ আৰু সৰু ৰা চেনেল না চাব একবাৰ গাইজ লিংকটো দি দিম নে কি চ' গাইজ হেলমেটটো দিছে এইটো মোৰটোতো ভালে হেলমেট দিছে তোৰ ৰঙা বিলাহী মোৰটোতো ৰঙা হয় নতুন যিকেইখন ওলাইছে সেইকেইখনত দিয়া কৈছোঁ হয় নেকি আৰু মই চেফটি বাপ ৰে বাপ চেফটি এইটো মানে অকল 125 দিয়ে 160 নাই গাইজ মানে আজি কি জেং লাগিছে ন
এনএনএসৰ গুটতে লাইন আপ গাইজ মই সব ভাল পাইছো কিন্তু মেটেলৰ মানে হেৰি বহুত উল্টা উল্টা মানে মই এটো কিন্তু একদম ভাল পোৱা নাই মই দাৰে কৈছো নারেঙ্গি মেটেলৰ একদম ভাল পোৱা নাই সার্ভিস আপোনালোকে নাইব নে মেটেলত না খসা সার্ভিসিং ভাল নেলি আৰু কি হ'ব লাগে হয়নে দিয়া নক তিন খান এনএস গাইজ ভাল লাগছে ইটা মনটো দেখাটো ভাল লাগছে আৰু সব সেম সেম কালৰ গাইজ সেম সেম সো মনটো কেনেকুৱা লাগিছে মনটো ভাল লাগিছে গাইজ গামোচা চামোচা পিন্ধোৱা নাই নেকি আপোনাক মানে নকওঁ আৰু মই এনেকুৱা লাইফত মানে নকওঁ ৰ মই কৈছোঁ এই শ্ব'ৰুমটো মই আৰু কেতিয়াও নাহোঁ মিঠাই চিঠাই খোৱা নাই তোক মিঠাই খোৱাব আৰু কিবা খোৱাব ঠাণ্ডাও খোৱা নাই খোৱা গাইজ মোৰো ভাল লাগিছে এতিয়া মই আজিৰ পৰা ইয়াৰ বাইকতে উঠি উঠি যাম নচলা বহি বহি যাম বহুত চলা হ'ল কথা পাতোঁতে যায় আৰু বহুত শুনাই কি ক'ব My soul. Oh, now it's the time to realign, reconnecting my foundation, reunite. Oh, I'm digging, got my feet on solid ground. নতুন বছৰত নতুন গাড়ী উঠাইছে কেনেকুৱা লাগছে মনটো ভাল লাগছে ইয়াৰ বোলে এতিয়া ভৰালে গুচি পাৰে ইয়াৰ মানে এতিয়াও বিশ্বাস হোৱা নাই কি এইখন গাড়ী যে ই যে লৈছি মানে বিশ্বাস হ'ল কৰিব অলপ টান মানে যে নহওক তেলটো ভৰাই লওঁ এতিয়া 500 টকা হাতত চাব পাৰে 450 টকা 100 টকা লাগিব নে তাতে বস্তু অঁ অঁ পূজা এতিয়া পূজা কৰিব লৈ যাওঁ গাইজ পূজা মানে কি আৰু এই অলপ দুদিনা জ্বলিটো নেকি নহওক চব বস্তু মিলে মিলে লৈছা দেই ভাই হেলমেটটো কেনে লাগছে হেলমেটটো কেনে লাগছে গাইজ কমেণ্ট কৰি ক'ব আপোনালোকে লৈছে আৰু মানে গাইজ এক্সাইটমেণ্ট কি কি কৈছে মানে কি মানে আৰু যে অলপ বিজি পাৰ্চন দেখাইছে মানুহটো কি কমাৰ ভাই জলদি কৰিছে মানে 120 গাইজ আহমেদাবাদ 125 বুলি আহিছা সেইকাৰণে তো গাড়ির তেল সেল ভরাই এটা অলপমান লাইন আপ দেখাই দিও গাইজ আপনাদের সো গাড়ির তেল সেল ভরাই পেলে এটা অল্প ফটো সটো উঠাও নাকি চাব পড়ে গাইজ তিন খান এটা 3 ফকিং NS মেনি আওয়ার্স লেটার সো গাইজ বর্তমান আমি আইছো অলপমান পূজা করব পূজা মানে কি মানে একচুয়ালি মন্দির সন্দির নাপালো বিচারি সেখানে মন্দির বন্ধ আর ইয়ার নাই ইয়ার মানে ককাকটো বামু নয় সেইটো মানে এই পূজারি হয় কৈছে কি মন্দির সন্দির নির্মাণ লাগে মই কালি ঘর ঘর আহি যা পূজা কৰি দিম সো এই কারণে এটা অলপ দুষ্ট জুলাই পালে পূজা করো নেকি আমার ফলে পড়া আর মালা সালা লগাই নতুন গাড়ি যেহেতু মালা লগালে ভাল লাগে অলপ অন্য হিন্দুরা আমি লগাম আমি মন্ত্র বকিম আর ইউটিউব ও মন্ত্র আমি নবো ইউটিউবত বলাম বজারি বজারি মাইলেজ জাদা দিয়ে দোসরা কে তো কিয়া আপনে কামসার হবা নালগে গাড়ি খান হেটুয়ে বিচারু আমি কামসার না গাড়ি পিন্ধি নি লগাই দে খুটা লগাই দে কাটবা পারি না খুটা লগাইছো ওই নাকে লগাই দিও বড়িয়া বড়ে দিও মাইলেজ জাদা দিয়ে আরে না হবো না হাওয়া রাখার বই বলে আটো গাড়ি না না খেরিখিনি করলো ফের কেনে কা আকাশ নো আবার টাইম টাইম সে দিলি হ্যাঁ হ্যাঁ সে সে ফোন দিছি
Om namo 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 Narayana Vishwakarma puja ki jai Vishwakarma puja ki jai kochu abe Vishwakarma baba ki jai Vishwakarma baba ki jai gari diba boile ke eta kaam koru de gari nu ere kor are soka geta puti di pagol hoisen o mailat jada dio mobile kom kha awa ta kaad duniya ke ko da olop ma sakti di ko diu e ete puti di olop ma ete putba nalge bhai কিছুল পাগল আছে আর ওলা ভাল জায়গা দি এরা দি দিও এই কিনতে দি গ্যাপ এরা দি দিও এই গ্যাপ অল্প আছে জলি গেল বলে বাপ এই টকাছে তোরু দে এই ভেবরা ছাগলি এতো খাওয়া বালি হল মো ছাগলি না হল ভগবানের নামে এই Krishna Prabhu namo narayana jari hari bola hari bola ha ami nokon de de aaj start ami motor bachche 1 hour later ya boy gari lo ahi palo yes edena to mosta nai do bad dina so ahi palo ki bole gari chali park kuli ate sabone ki garage to ekdam mane aro ননি মানু আর আছে পুরা এটা সরতি আর সুপ্রে কি লাউতে আতা কি কান্দি কি মো বাগড়ি বাগড়ি কান্দি আমার তো নামা নামা লো ভাল লাগিল ও আমার তো নামা প্লেট নামা প্লেট নামা প্লেট নাই নাই দেখছিন বস কানো জানে ই গান্দি কি সেসিস নাম্বার তো থাকো জি সেসিস নাম্বার এখানে এটা কোন বিচার হবে কিমান বিচার হবে তো কিমান এমএস 1 আরে নতুন গাড়ি না কোনে নদরে
So guys, ini kami sahun profesor makai disi gift. So, bandi suhida mau ban banis do. Ini yang ke ban banis do. Ini so release lah itu power. Melakukan kargat. Tuh nuar kami sahun diaan nih. Kami sahun tim mandi full be. Eh, besuan be duli eh, itu bos tu So guys, bolok, ready. Kami San Mari jau. Bolok. San Mari jau, Oloman, tapi Oloman chill out madu. Kiar. Kau berapa dirimu? Tiga hari nih scan laksa. Mau apa hendak hendak lokal party disu? Ini kubur apa party itu? No guys, mau actually pusar bot short deh sih. Pusar bot short. Bolok bolok. One hour later. Rak, so good one guys, kau sih kalau malah kau sih kau apa nih? Eh, apa kerja? Eh, balik kau kota. Kau kayak laksa. Eh, balik lagi sih, be. Ada dah apa sih, be? Kalau balik lagi sih, ada dah apa? Balik sih, nama tu? Eh, buat balik lagi sih, be. So guys, good dinner mudah. Cycle atau lagi sih good. Hal lagi sih mantu. Mana pray apunar? Yes yes. 10 besar episode. Cycle mana atau lagi sih guys? Bike tu salah, tapi cycle aja good dinner mudah salah lo guys. Aduh. Pasake ekdom agor kotha mon poribo ma agote eneke eneke cycle kon loi loi bahut jagat porisilu mor ekdin breku fele gisil aru ma bahut jursa porisilu guys aru agor lagise human chalo nai no aru ma habisu ekhon cycle kinim boli karon cycle aru cycle kon kini communication korim boli mane office to ghor office to ghor enuka type bas ta ghor palu aru ghor pai loi Ciao. Video ini kini, aduh, lop clip baki ya sih. Ini side aku. So, jadi video ini kalau kalian like, comment, share, ini kau di channel itu dari pun bantu tuh, kita subscribe kau di sini baru dia lagi tuh ini buat cuy aku.